বিলাক ভৱন কৰাটো এৰক, তাত যোগাসন কৰাটো এৰক, প্ৰথমতে নামনি অংশৰ ৰাইজৰ জীৱন আৰু সম্পত্তিৰ নিৰাপত্তাৰ দিশটোত আপোনালোকে গুৰুত্ব দিয়ক, তাৰপিছত আপোনালোকে নামনি মুখ্যমন্ত্ৰী জলবিদ্যুৎ প্ৰকল্প নিৰ্মাণৰ কাৰণে আগবাঢ়ক। সেই কথাখিনি আজি আমি প্ৰতিবাদ চলিৰ পৰা আমি দাবী জনাইছোঁ। আৰু আমি অসম জাতীয়তাবাদী ইয়াত কেনেকুৱা ধৰণৰ পৰিৱেশৰ সৃষ্টি অৱস্থাটো চাওঁ শুনা শুনি কি কাৰণ হৈছে এনেকুৱা আহিমবহীয়া আমি কৈ আহিছোঁ যে নামনি সুবৰ্ণগুৰি জলবিদ্যুৎ প্ৰকল্পৰ নিৰ্মাণ কাৰ্য আমি বন্ধ হোৱাটো বিচাৰিছোঁ। তাৰ আগতে আন্দোলনকাৰী সংগঠনৰ মাজত যিখিনি কথা আলোচনা হৈছিলে দ্বিপাক্ষিক বৈঠকত এইখিনি তেওঁলোকে ইমপ্লিমেশ্যন কৰিব লাগে, বিশেষজ্ঞসকলক প্ৰতিনিধি ৰাজহুৱা কৰিব লাগে আৰু নামনি অংশৰ জীৱন আৰু সম্পত্তি সুনিশ্চিত নোহোৱালৈকে নামনি সুবৰ্ণগুৰি জলবিদ্যুৎ প্ৰকল্পৰ নিৰ্মাণ কাৰ্য বন্ধ কৰিব লাগে। যোৱা 48 ঘণ্টা ৰাতিপুৱা ডাঙৰ ভয়াৱহ পৰিৱেশ এটা হ'লহেঁতেনে যে যোৱা পৰহি আপোনালোকে দেখিছে যে প্ৰায় 5,900 কিউবিক মিটাৰ পানী তাত মনিটৰিং কৰা হৈছে। যদি সেই পানীখিনি যদি আবদ্ধ হৈ থাকিলেহেঁতেনে অন্ততঃ লখিমপুৰ ধেমাজি মাজুলীবাসী ৰাইজে যোৱা 2টা দিনত এটা ভয়াৱহ পৰিৱেশৰ সৃষ্টি হ'লহেঁতেন।